হঠাৎ কি হল, সকলো ঠিকেই আছিলে, এতিয়া যে তুমি মোক মানা কৰিছা একে কোম্পানীত জব কৰিবলৈ, মই ইণ্টাৰভিউ দিবলৈ যাবই লাগিব, মোক মাতি পঠিওৱা হৈছে, তুমি মানা কিয় কৰিছা? তই মোক প্ৰশ্ন নকৰিবি প্ৰতীক্ষা, যি কৈছোঁ তাকেই কৰ, মই তোক মানা কৰিছোঁ যেতিয়া তই ইণ্টাৰভিউ দিবলৈ যাবলৈ নালাগে। আৰু বহুত চাকৰি ওলাইছে, সেইবোৰত এপ্লাই নকৰা কিয়? একে কোম্পানীত চাকৰি কৰিলেহে হয় নেকি? তোৰ কোৱালিফিকেশ্যন বহুত আছে, তই য'তে হ'লেও চাকৰি পাবি, ইয়াতেই যে চাকৰি কৰিব লাগিব, ইয়ালৈকেই যে যাব লাগিব ইণ্টাৰভিউ দিবলৈ, সেইটোতো একো নহয়। মই তোক নালাগে বুলি কৈছোঁ যেতিয়া নালাগে আৰু, আৰু বেছি কথা নক'বি, মই মানা কৰিলে তই সুধিবই লাগিব। মা, মই ফেশ্বন ডিজাইনিং কোৰ্চ এনেই কৰিলোঁ নেকি? এইটো জব কৰিবলৈ মোৰ বহুত মন আছে, সেইকাৰণেতো মই এপ্লাই কৰিলোঁ। দেউতা, মোক বুজোৱাচোন, মায়ে মানা কৰিলে বুলি চব কথা মই শুনিব নোৱাৰোঁ নহয়, মই নিজৰ কথা ভাবিব লাগিব। মোৰ যিটো কাম কৰিবলৈ ইচ্ছা আছে সেই কামটোকেইটো মই কৰিম, বেলেগ চাকৰি কৰিবলৈ মোৰ মন নাই। মই ইয়াতে কৈছোঁ নহয় নালাগে বুলি, তই যে মুখে মুখে তৰ্ক কৰিছ, মৰম কৰোঁ কাৰণে কথা নুশুনা হৈছ, যি কৈছোঁ তোৰ ভালৰ কাৰণেই কৈছোঁ, মোৰ মুখে মুখে কথা নকবি প্ৰতীক্ষা, মই তোক মানা কৰিছোঁ যেতিয়া তই তালৈ যোৱাৰ কোনো প্ৰয়োজন নাই। একে কোম্পানীতে চাকৰি কৰিব নোৱাৰ, কথা সিমানেই। মা, মই এটা কথা কৈ দিওঁ, তুমি যদি মোক একে কোম্পানীত চাকৰি কৰিবলৈ নিদিয়া তেতিয়াহ'লে মই বেলেগ চাকৰিও নকৰোঁ, মই এনেকৈ ঘৰতে বহি থাকিম আৰু তোমালোকে মোক খুৱাই থাকিবা, এনেই তোমালোকৰ সন্তান বুলিবলৈ মইহে আগলৈও নাই আৰু পিছলৈও নাই। কৈ দিছা, মই তোমাক মানা নকৰোঁ, তুমি যদি ইণ্টাৰভিউ দিবলৈ যাবলৈ বিচাৰিছা তেতিয়াহ'লে যোৱা, তোমাৰ মায়ে মানা কৰিছে বুলিয়ে তুমি এনেকৈ ৰৈ থাকিব নালাগে, তুমি তোমাৰ ভৱিষ্যতৰ কথা ভাবা। শিখা, প্ৰতীক্ষাক যাবলৈ দিয়া, সকলো ঠিক হ'ব, তুমি চিন্তা কৰি থাকিব নালাগে। ইচাকে মোক পাহৰি থাকিলে, কিন্তু মই তাক এতিয়াও মনত ৰাখিছোঁ, আগৰ দৰে আছে সি, একেবাৰেই সলনি হোৱা নাই। আকাশ, ঐ আকাশ, কি জানা হয় ল'ৰাটো একেবাৰেই অকৰা হৈ আছে, সি চাগে শুনিয়ে পোৱা নাই, যাওঁচোন ওচৰলৈ যাওঁ। আকাশ, আকাশ, ভালে আছ? মোক চিনি পাইছানে নাই? মই আৰাধনা, ইমানকৈ চিঞৰিছোঁ তই হ'লেও মাত দিয়া নাই, তোক যে বহুত বছৰৰ পিছত লগ পাইছোঁ, আগৰ দৰে আছোঁ তই, বজাৰ কৰিবলৈ আহিছিলি। আৰাধনা, তই তয়ে হয়নে এইজনী? বৰ সলনি হৈ গ'লি, তোক মই চিনিয়েই পোৱা নাই ভালকৈ। অঁ, মই বজাৰ কৰিবলৈ আহিছিলোঁ। আৰাধনা, তোৰ একো খবৰ নাই, 5 বছৰৰ পিছত আমি এনেকৈ আজি লগ পাইছোঁ, ভালে আছেনে তই? তই এতিয়া ক'ত থাক, কি কৰ, মইতো একো গমেই নাপাওঁ তোৰ কথা। তোক ইমান বছৰৰ পিছত লগ পাইছোঁ যেতিয়া, মই ক'ত থাকোঁ কি কৰোঁ তোক সকলো কথাই ক'ম, তইতো মোক পাহৰি থাকিবি বুলিহে ভাবিছিলোঁ, তই আগৰ দৰেই আছ, ভালেই লাগিছে মোৰ। আৰু মই সলনি হ'ল বুলি তই কেনেকৈ ভাবিলি? অঁ, আজিকালি অলপ বেছিকৈ ষ্টাইল কৰোঁ। মই প্ৰতীক্ষাক যাবলৈ কিয় মানা কৰিছোঁ তুমিতো ভালকৈয়ে জানা, তথাপিও তুমি তাক যাবলৈ কৈছা, আজি আৰাধনাই মোৰ লগত যি ব্যৱহাৰ কৰিলে সেই একেই ব্যৱহাৰ প্ৰতীক্ষাৰ লগতো কৰিব, তাৰ তাই আমাৰ ছোৱালী, মই যেনিবা 5 বছৰ আগতে আৰাধনাক কিবা এটা বেয়াকৈ ক'লোৱেই, সেই কথাটোকে তাই এতিয়াও ধৰি থাকিব থাকেনে? মই যি কৈছিলোঁ ক্ষমত কৈছিলোঁ, কিন্তু তাই বৰ বেয়াকৈ অপমান কৰিলে মোক, মই তাইৰ বায়েক হয়, তথাপিও তাইৰ মনত মোৰ কাৰণে মৰম নেদেখিলোঁ, কেনেকৈ ক'ব পাৰে, তাই ইমান সলনি হৈ গ'ল, মই ভবাই নাছিলোঁ আমি এনেকৈ এদিন কথা পাতিম, একেবাৰে অচিনাকি, মোক তাই ক্ষমা কৰিব নোৱাৰিব,
সেইকাৰণে মই প্ৰতীক্ষাকো নপঠিয়াম। শিখা, মই তোমাক কথা এটা কওঁ, বিয়া নাপাব। আৰ্ধা নাই কেতিয়াও একো ভুল কৰা নাছিল। মই তোমাক তেতিয়াই কৈছিলোঁ এনেকৈ নক'বা, কিন্তু তুমি তাইক ঘৰৰ পৰা ওলাই আহিবলৈ কৈছিলা, তাইৰ লগত তুমি সম্পৰ্ক শেষ কৰিলা। আৰু আজি আৰ্ধনাই তোমাৰ লগত তেনেকৈ ব্যৱহাৰ কৰাৰ পিছত তোমাৰ দুখ লাগিছে? ভাবি চোৱাচোন, আৰ্ধনাৰ লগত যেতিয়া তুমি তেনেকুৱা কৰিছিলা তাইৰ কেনেকুৱা লাগিছিল? তাইৰ গাত কি ভুল আছিল? তাইৰ দুবাৰকৈ বিয়া ভাঙিল, তাই কিমান আঘাত পালি মনত, সেয়া তুমি উপলব্ধিও কৰিব নোৱাৰা। এতিয়া তুমি এইবোৰ কথাকে লৈ প্ৰতীক্ষাক জব কৰিবলৈতো মানা কৰিব নোৱাৰা। তাই যিটো কাম কৰি ভাল পায় সেইটো কামকে কৰিবলৈ দিয়া, লাগিলে সেয়া একে কোম্পানীৰ চাকৰি নহওক কিয়। তোমাৰ ডকুমেণ্টছবোৰ মই কালিয়ে চালোঁ। আৰু তুমি ফেশ্বন ডিজাইনিং কোৰ্চ কৰিছিলা 1 ইয়েৰ, ঠিকেই আছে। তুমি এতিয়া যাব পাৰা। এই জবটোৰ কাৰণে তুমি এলিজিবল হয় নে নহয় মই তোমাক পিছত জনাম। থেংক ইউ।